মৃত্যু ঘণ্টা বাজিছে মৃত্যুঞ্জয় সেৱাত। ৰাতি হলেই নচলা হৈ পৰে 150খন এম্বুলেন্স। ৰোগীৰ বাবে ন্যূনতম সুবিধাও নাথাকে 108 আপাতকালীন সেৱাৰ। ৰাজ্যৰ আপাতকালীন সেৱা 108ত চলিছে চৰম অৰাজকতা। জৰাজীৰ্ণ অৱস্থাত চলিছে ৰাজ্যৰ শ শ এম্বুলেন্স। প্ৰথমে চাই লওক কেইটামান দৃশ্য। এম্বুলেন্সৰ চাদৰ পৰা ধাৰাষাৰে বাগৰিছে বৰষুণৰ পানী। আনহাতে ৰছীৰে বান্ধি নিজৰ স্থানত ৰাখিব লগা হৈছে সহায় কৰাখন। মুঠতে এম্বুলেন্সখনত নাই ন্যূনতম সুবিধাও। দুখীয়া ৰাইজৰ শেষ ভৰসাৰ থল হৈ আহিছে এই মৃত্যুঞ্জয় সেৱা। কিন্তু এই মৃত্যুঞ্জয়ে এতিয়া লাখে লাখে গণিছে মৃত্যুৰ ক্ষণ। আনহাতে মৃত্যুঞ্জয় এম্বুলেন্স সেৱাৰ নিবিদা লাভ কৰা প্ৰতিষ্ঠান EMRI গ্ৰীণ হেল্থ চাৰ্ভিচেছৰ চালকসকলৰ ওপৰত মইমতালি দেখুওৱাৰ অভিযোগ চালক তথা সহায়কসকলৰ। অসমত সৰ্বমুঠ 106খন 108 আছে। তাৰে ভিতৰত বৰ্তমান মাত্ৰ 150খন মানে নিয়মিতভাৱে চলা নাই, মানে দিনতহে একেখন চলি আছে, বাকী ৰাতি তেওঁলোকৰ সেৱা কোনোপধ্যে মানে অব্যাহত নাথাকে। অসমত বৰ্তমান চলি আছে 806খন এম্বুলেন্স, কিন্তু নিশা হলেই বিভিন্ন অজুহাতত বন্ধ হৈ পৰে 150খন এম্বুলেন্স। আনহাতে বেছি সংখ্যক এম্বুলেন্সত অতিৰিক্ত চকা, জেক, ৰেঞ্জ তথা এম্বুলেন্সখন সামান্য মেৰামতি কৰিবলৈও প্ৰয়োজনীয় সা সঁজুলি মজুত নথকাৰ অভিযোগ 108 মৃত্যুঞ্জয় সেৱাৰ চালক সন্থাৰ। এনেকুৱা এম্বুলেন্সৰ মেৰামতিৰ নামত, মেন পাৱাৰৰ নামত ইত্যাদি কাৰণ দেখুৱাই মুঠ এম্বুলেন্সৰ প্ৰায় 300ৰো অধিক সংখ্যক এম্বুলেন্স প্ৰতিদিনে বন্ধ কৰা হৈছে, আৰু কিছুমান নানা অজুহাত দেখুৱাই, মানে AGM যি আছে কনকেন্দু সিনহা আৰু ভাইচ প্ৰেচিডেণ্ট সঞ্জয় ঝাই, মানে কোনো এটা সাধাৰণ অজুহাত ওলাই তেওঁলোকে মানে বন্ধ কৰি আহি আছে। বহুতো দুৰ্গম অঞ্চলত এম্বুলেন্স সেৱা আগবঢ়োৱা এই বাহনসমূহৰ মেৰামতিৰ বাবে EMRI গ্ৰীণ হেল্থ চাৰ্ভিচেছ প্ৰতিষ্ঠানে চালক সহায়কক প্ৰদান নকৰে ধনৰাশি। চালক সহায়কে দৰমহাৰ ধনৰ পৰা মেৰামতি কৰে এম্বুলেন্স। আনহাতে দুৰ্ঘটনা সংঘটিত হলেই অব্যাহতি দিয়া হয় চালক সহায়কক। 150খন গাড়ীত আজিৰ দিনতো এপ্ৰপ্ৰিয়েট হেৰি নাই, আপোনাৰ এমপ্লয়ী নাই, যে ধৰক 4জন বা 6জন থাকিব লাগে, জাষ্ট 2জন আছে, তাৰে বেছিভাগ সিহঁতে কি কৰে, দিনৰ ভাগত দেখুৱাই থাকে, আপ ৰাতি কি কৰে, সেইটো গাড়ী আৰু নচলে। এতিয়া গাড়ীৰ স্পেয়াৰ টায়াৰ নাই, গাড়ীৰ হুইল ৰেঞ্চ নাই, AC নাই বা ফেন নাই, পেচেণ্টৰ অসুবিধা হ'লে আমি ভুক্তভোগী, আমি লগত থাকোঁ। 17,600 কিমান টকা দৰমহা পায়, তাৰে ভিতৰত 9,000লৈকে কাটাৰ ৰেকৰ্ড আছে। তে এজন মানুহে আজি যিটো বৰ্ধিত বজাৰ মূল্য যে আমি সামগ্ৰীখিনি কিনি খাব লাগে, সেই সময়ত 17,000 টকা কিন্তু একো নহয়। দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ লগে লগে কোনো ধৰণৰ ন'টিফিকেশ্যন নিদিয়াকৈ সিহঁতে কি কৰে, EMT আৰু পাইলটজনক লগে লগ নিলম্বন চাকৰিৰ পৰা। মুঠতে 108 এম্বুলেন্স সেৱাৰ নামত চলি থকা লুণ্ঠন আৰু চালকসকলৰ ওপৰত চলি থকা নিৰ্যাতন আৰু প্ৰশাসনে চৰম জীৱিকাৰ অনিশ্চয়তাত ভুগাইছে এম্বুলেন্স কৰ্মচাৰীসকলক। 2019 চনত অসম চৰকাৰৰ সৈতে শ্ৰম আইন মানি চলাৰ বাবে চুক্তিবদ্ধ হোৱা EMRI গ্ৰীণ হেল্থ চাৰ্ভিচেছ নামৰ প্ৰতিষ্ঠানটোক এতিয়া নাকি লগাব কোনে? গুৱাহাটীৰ পৰা প্ৰিয়পদ গগৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।